কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মনোৰম দৃশ্যত আপ্লুত পৰ্যটক। উদ্যানৰ জলাশয়ত বন্যহস্তীৰ জলকেলীৰ দৃশ্যত মুগ্ধ হৈছে পৰ্যটক। মাকৰ সৈতে কণমানি হাতী পোৱালিৰ জলকেলীয়ে বিমোহিত কৰিছে পৰ্যটকক। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ এনে মনোমোহা দৃশ্য নিজ কেমেৰাত বন্দী কৰিছে টুৰিষ্ট গাইড লিটন গোপ নামৰ যুৱকজনে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চলৰ ডাফলাং টাৱাৰৰ পৰা দেখা গ'ল কণমানি হাতী পোৱালিৰ জলকেলীৰ দৃশ্যতেই। মুম্বাইৰ পৰা অহা পৰ্যটকক ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰাবলৈ নিয়াৰ সময়তেই বন্দী কৰে এই দৃশ্যটো। কাজিৰঙাত এনে দৃশ্য দেখি আপ্লুত হৈছে বাহিৰৰ পৰা অহা পৰ্যটকসকল। এইটো আছিল ডাফলাং টাৱাৰ আৰু আমি ডাফলাং টাৱাৰত সাধাৰণতে বাঘৰ কাৰণে অপেক্ষা কৰি থাকোঁ যে মানে পাম বুলি। আৰু সেইটো সময়তে সেইদিনাখন একেটা সময়তেই বাঘ পোৱাৰ উপৰিও আমি হাতীৰ যিটো দৃশ্য দেখা পালোঁ সেইটো বহুত আনন্দিত কৰিছিলোঁ। বিশেষকৈ মোৰ যিজন টুৰিষ্ট আছিল ছাবিৰ, তেখেত প্ৰায় আহিয়ে থাকে ইয়াত আৰু মোৰ লগত তেওঁৰ এটা বন্ধুত্ব নিচিনা হৈ গৈছে প্ৰায়। সেইকাৰণে মই ভাবিছোঁ তেওঁ আকৌ আহিব, লগতে বেলেগ টুৰিষ্টকো আমোদ দিব পাৰিব এইটো ভিডিঅ'বোৰ। শীঘ্ৰে পুনৰ বিজেপিৰে মিত্ৰতা পাশত আবদ্ধ হ'ব বি পি এফ। শাসকীয় দলটোৰে পুনৰবাৰ মিত্ৰতা কৰা সন্দৰ্ভত আজি মুছলপুৰত বি পি এফৰ কাৰ্যনিৰ্বাহকৰ বৈঠক। এই বৈঠকৰ পিছতে বি পি এফ নেতৃত্বই মুখ্যমন্ত্ৰীক অৱগত কৰিব সিদ্ধান্ত। ইতিমধ্যে বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাই সেউজ সংকেত দিছে বি পি এফক, ঘৰলৈ অহা আলহী খেদি নিদিওঁ বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰি বিজেপিৰে যে পুনৰবাৰ বি পি এফৰ মিত্ৰতা হ'ব তাৰেই ইংগিত দিলে ভৱেশ কলিতাই। ইপিনে বিজেপিৰ সৈতে চামিল হ'বলৈ নিজা কোনো চৰ্ত নাৰাখে বি পি এফে, এই মন্তব্য কলাইগাঁৱৰ বি পি এফ বিধায়ক দুৰ্গাদাস বড়োৰ। লগতে বড়োৱে ক'লে কংগ্ৰেছৰে মহাজোঁটত থাকি অনুতপ্ত হৈ পৰিছে এতিয়া হগ্ৰামা বাহিনী। তেওঁলোকে যদি আহিব বিচাৰে আপুনি আলহী আহিব খোজে ফিৰাই দিব, নিজে নাহিব নাহিব আপুনি ঘৰৰ পৰা ওলাই যাওক ক'ব পাৰিব। চি ডব্লিউ চি মিটিং আছে আকৌ বাস্কা জিলাত, সেই চি ডব্লিউ চি মিটিঙত এই সিদ্ধান্ত আকৌ দোহৰা হ'ব, লগতে ৰাজনৈতিক কেইটামান সিদ্ধান্ত গ্ৰহণ হ'ব। আমিও চি ডব্লিউ চিলৈ গৈ আছোঁ অহাকালি আৰু তাত এই গোটেই কথাবিলাক বিস্তীৰ্ণভাৱে আলোচনা হ'ব। আমি বিচাৰিম যে বি টি চি অঞ্চলৰ পৰা এগৰাকী বড়ো ভাষাত বক্তব্য ৰাখিব পৰা আমাৰ পাৰ্লিয়ামেণ্টলৈ যাওক, আপাৰ হাউচে হওক বা লোৱাৰ হাউচে হওক, এণ্টায়াৰ মহাজোঁটটোৰ যিখিনি এক্টিভিটিজ কৰিব লাগিছিল ক'ৰবাত ৰাইজে আমাক মহাজোঁটক বিশ্বাসত নল'লে, গতিকে মহাজোঁটত থকা দল হিচাপে বাকীবিলাকক যেনেকৈ নল'লে বি টি চিটো মহাজোঁটত যোৱাৰ কাৰণেই হওক বা আমি ৰাইজক বুজাব নোৱাৰাৰ কাৰণেই হওক আমি যথেষ্ট এখন কম পাইছোঁ আগতকৈ। ৰঙিয়াত মানৱ সৰবৰাহকাৰীৰ কবলৰ পৰা কিশোৰসহ এঘাৰগৰাকীকৈ লোকক উদ্ধাৰ কৰা হৈছে। ৰঙিয়া ৰেল ষ্টেচনৰ সমীপৰ কৰিয়াৰাৰ মানৱ সৰবৰাহকাৰী নজৰুল আলী ওৰফে পকেটৰ গৃহৰ পৰা ৰঙিয়া আৰক্ষীয়ে উদ্ধাৰ কৰিলে কিশোৰসহ এঘাৰগৰাকীকৈ লোকক। আৰক্ষী অহাৰ উমান পাই মূল অভিযুক্ত নজৰুল আলী ওৰফে পকেটে পলায়ন কৰে, কিন্তু চাৰি অভিযুক্তক আটক কৰিবলৈ সক্ষম হয় আৰক্ষীয়ে। ধৃত অভিযুক্ত কেইগৰাকী হৈছে ৰাজু কলিতা, জ্যোতি মেধি, সুৰেশ আৰিয়া আৰু আইজুল আলী। জানিব পৰা মতে অসমৰ বিভিন্ন ঠাইৰ পৰা এঘাৰগৰাকীকৈ লোকক সংস্থাপনৰ প্ৰলোভনেৰে আনি কৰিয়াৰাৰ এটি গৃহত আবদ্ধ কৰি ৰখা বুলি জানিবলৈ দিয়ে আৰক্ষীয়ে। মানৱ সৰবৰাহকাৰীৰ কবলৰ পৰা উদ্ধাৰ হোৱা লোকসকলে জানিবলৈ দিয়া মতে দৰিদ্ৰ পৰিয়ালৰ লোকসকলক জম্মু কাশ্মীৰত কাম দিয়াৰ প্ৰলোভনেৰে লৈ অহা হৈছিল। এটা গৃহত তেওঁলোকক জম্মু কাশ্মীৰত কৰ্মসংস্থাপনৰ বাবে প্ৰেৰণ কৰিব বুলি কৈ আবদ্ধ কৰি ৰাখিছিল মানৱ সৰবৰাহকাৰী চক্ৰটোৱে। সেই সময়তে ৰঙিয়া আৰক্ষীয়ে আবদ্ধ হৈ থকা কিশোৰসহ এঘাৰগৰাকীকৈ লোকক উদ্ধাৰ কৰিবলৈ সক্ষম হয়। উল্লেখযোগ্য যে মানৱ সৰবৰাহকাৰী তথা মূল অভিযুক্ত নজৰুল আলী ওৰফে পকেটৰ সন্ধানত এতিয়া নামি পৰিছে ৰঙিয়া আৰক্ষী। কামৰ কাৰণে আহিলোঁ, ইয়াতে কাম কৰি আছিলোঁ, পিছত মালিক কৈছে ইয়াতে মানুহ চিনি নাপাওঁ, কামৰ কথা হৈছে কয় ভাল কাম আছে এনে এনে কথা পিছত সেইটো কথা শুনি কিনে আমি গুচি আহিলোঁ। বাহিৰত নিয়াৰ কথা হৈছে, কাশ্মীৰত নিয়াৰ কথা হৈছে, অঁ এনে এনে কথা হৈছে, সেইকাৰণে মই গুচি আহিলোঁ। এবাৰ তেজপুৰত ব্ৰাউন চুগাৰসহ গ্ৰেপ্তাৰ হৈছে এজন ড্ৰাগছ সৰবৰাহকাৰী। তেজপুৰ আৰক্ষীয়ে ভিতৰ সুঁতিৰ পৰা নূৰ কালাম নামৰ যুৱকজনক ব্ৰাউন চুগাৰৰ সৈতে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয়। তেজপুৰৰ মহাভৈৰৱ আৰক্ষীয়ে প্ৰকাশ কৰা অনুসৰি ছটা ব্ৰাউন চুগাৰৰ ভৰ্তি কণ্টেইনাৰ উদ্ধাৰ কৰে যুৱকজনৰ পৰা।
যুবকজনৰ পৰা জব্দ কৰে 1.11 গ্ৰাম ব্ৰাউন চুগাৰ। মহাভৈৰৱ আৰক্ষীয়ে সোধা পোছা অব্যাহত ৰাখিছে এই যুৱকজনক। এবাৰ মুখ্যমন্ত্ৰীৰ শোণিতপুৰ ভ্ৰমণসূচী বাতিল কৰা হৈছে। নিশা বাতিল হৈছে মুখ্যমন্ত্ৰীৰ কাৰ্যসূচী। নিশাৰ ভাগতেই শোণিতপুৰৰ উপায়ুক্তক এই সন্দৰ্ভত জনোৱা হৈছে মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ৰ পৰা। ৰঙাপুৰা, চাৰিদুৱাৰ আৰু জামুগুৰিত তিনিটাকৈ কাৰ্যসূচীত অংশগ্ৰহণ কৰাৰ কথা আছিল মুখ্যমন্ত্ৰীৰ। অৱশ্যে কিয় হঠাৎ বাতিল কৰা হ'ল মুখ্যমন্ত্ৰীৰ কাৰ্যসূচী সেই সম্পৰ্কে কোনো স্পষ্ট কথা উল্লেখ কৰা নাই। আমি পুনৰবাৰ জনাইছোঁ এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজ, মুখ্যমন্ত্ৰীৰ শোণিতপুৰ ভ্ৰমণসূচী বাতিল কৰা হৈছে। নিশা বাতিল হৈছে মুখ্যমন্ত্ৰীৰ কাৰ্যসূচী। নিশাৰ ভাগতেই শোণিতপুৰৰ উপায়ুক্তক এই সন্দৰ্ভত জনোৱা হৈছে মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ৰ তৰফৰ পৰা। ৰঙাপুৰা, চাৰিদুৱাৰ আৰু জামুগুৰিত তিনিটাকৈ কাৰ্যসূচীত অংশগ্ৰহণ কৰাৰ কথা আছিল মুখ্যমন্ত্ৰীৰ, কিন্তু কিয় হঠাৎ বাতিল কৰা হ'ল মুখ্যমন্ত্ৰীৰ কাৰ্যসূচী সেয়া এতিয়ালৈকে স্পষ্ট কৰা হোৱা নাই। কিন্তু মুখ্যমন্ত্ৰীৰ আজিৰ কাৰ্যসূচী বাতিল কৰা হৈছে এই মুহূৰ্তৰ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাইছোঁ। শোণিতপুৰৰ ভ্ৰমণসূচী বাতিল কৰা হৈছে। নিশাৰ ভাগতেই বাতিল হৈছে মুখ্যমন্ত্ৰীৰ কাৰ্যসূচী আৰু নিশাৰ ভাগতেই শোণিতপুৰৰ উপায়ুক্তক এই সন্দৰ্ভত জনোৱা হৈছে মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ৰ পৰা। দলু চাহ বাগিচাত বিমানবন্দৰ স্থাপনৰ সিদ্ধান্ত ৰাজ্য চৰকাৰৰ। বিমানবন্দৰ স্থাপনক লৈ অহা কেবিনেটত জনোৱা হ'ব অনুমোদন। শিলচৰত ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। লগতে বিৰোধীক তীব্ৰ কটাক্ষ কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। আৰু দলু চাহ বাগানত এয়াৰপৰ্ট কৰাৰ কাৰণে সিদ্ধান্ত লৈছোঁ আৰু দলু আৰু কেবিনেটত অহা 2-3 সপ্তাহৰ ভিতৰত এইটো অনুমোদন হৈ যাব। কংগ্ৰেছ, AIDF সকলো ক'ৰ পৰা কিমান কোনে ভোট দিব গোটেইটোতো ডিচিশ্যন হৈয়ে আছে। সহায় খুজিলে লাভ কি হ'ব? AIDFয়ে কিমানক বিজেপিক ভোট দিব, কংগ্ৰেছে কিমানক বিজেপিক ভোট দিব, BPFয়ে কিমানক দিব, এইবিলাকটোতো প্লেনিং আমাৰতো এক বছৰ আগতে হৈ আছে না। এতিয়া সহায় খুজিলে কি হ'ব? এতিয়া লাভ নাই। আমি খালি AIDFৰ ভোট নলওঁ এইটো বেলেগ কথা, বাকীটো ৰেডি আছে চবৰে। চ' ৰঞ্জিত দাস আৰু চন্দ্ৰমোহন পাটোৱাৰী ইয়াত আহিব, চব পাব্লিকৰ লগত কথা পাতি পাব্লিকে যি SOP খুজিব সেইটোকে আমি চহী মাৰি দিম। আমাৰ কোনো SOP নাই, পাব্লিক যি চাব বোলে আমাক ইটা ভাটা চলাব কয়লা লাগে দি দিম, চুপাৰি যাব লাগে দি দিম, কিন্তু মাইনমাৰৰ চুপাৰি নহওক। আৰু যদি মানুহে কয় একো নিদিব, একো নিদিম। গতিকে পাব্লিকৰ লগত মিটিং কৰাত পাব্লিকে যি পৰামৰ্শ দিব সেইটাই হওক। নিশা ৰংজুলিৰ কন্যাকুচিত টাটা DI বাহনসহ 2 লক্ষাধিক টকা মূল্যৰ চোৰাং কাঠ জব্দ কৰে বন বিভাগে। শনিবাৰে পুৱতি নিশা ৰংজুলি বন বিভাগৰ অভিযানত জব্দ কৰা হয় বাহনসহ চোৰাং শাল গছৰ কেইবাটাও কুন্দা। ৰংজুলি বনাঞ্চলিক কাৰ্যালয়ৰ বন বিষয়া শৰৎ দাসৰ নেতৃত্বত আৰু ধূপধৰা খণ্ড বন বিষয়াৰ কাৰ্যালয়ৰ বনকৰ্মীৰ সহযোগত চোৰাং কাঠ ব্যৱসায়ীৰ বিৰুদ্ধে নিশা চলোৱা অভিযানত কন্যাকুচিত জালত পৰে এখন চোৰাং শাল গছৰ কুন্দা ভৰ্তি টাটা DI আৰু পিছত চোৰাং কাঠসহ টাটা DI বাহনখন ধূপধৰাৰ খণ্ড বন বিষয়াৰ কাৰ্যালয়লৈ অনা হয়। চোৰাং শাল গছৰ কুন্দাসমূহৰ আনুমানিক বজাৰ মূল্য 2 লক্ষাধিক টকা হ'ব। কন্যাকুচি এৰিয়াৰ পৰা এই চোৰাং কাঠখিনি জব্দ কৰিছোঁ। যোৱা ৰাতি আমি অভিযান চলাই নিশা 3টামান বজাত কাঠখিনি জব্দ কৰিবলৈ সক্ষম হৈছোঁ। এই কাঠখিনি কি কাঠ? সম্পূৰ্ণ শাল কাঠ, গোটেইখিনি মানে শাল গছৰ কুন্দা হয়। 73 সংখ্যক গণৰাজ্য দিৱসলৈ মাজত মাত্ৰ 3টা দিন আৰু সেই সময়তে শিৱসাগৰতো প্ৰস্তুতি তুংগত উঠিছে। শিৱসাগৰ বৰ্ডিং খেলপথাৰত আৰক্ষী, অৰ্ধসামৰিক বাহিনী, ৰাষ্ট্ৰীয় শিক্ষাৰ্থী বাহিনী আৰু কম সংখ্যক ছাত্ৰ ছাত্ৰীয়ে মাৰ্চ পাছৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে, অনুশীলন চলাই আছে। কোভিড পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি এইবাৰ সাংস্কৃতিক কাৰ্যসূচী, বঁটা বিতৰণী অনুষ্ঠান বাতিল কৰিব বুলি সদৰি কৰিছে শিৱসাগৰৰ উপায়ুক্তই। আৰু এই সন্দৰ্ভত শিৱসাগৰৰ পৰা আমাৰ সতীৰ্থ সাংবাদিক প্ৰদীপ গগৈয়ে প্ৰস্তুত কৰা এক প্ৰতিবেদন আগবঢ়াইছোঁ। অন্যান্য প্ৰান্তৰ লগতে শিৱসাগৰতো 73 সংখ্যক গণৰাজ্য দিৱস উদযাপনৰ অৰ্থে শিৱসাগৰ বৰ্ডিং খেলপথাৰত ব্যাপক প্ৰস্তুতি চলাইছে। মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ বৰ্ডিং খেলপথাৰত। এয়া দেখিছে যে 73 সংখ্যক গণৰাজ্য দিৱস উদযাপনৰ অৰ্থে ইয়াত কোচ কাৱাজৰ ইয়াত কৰিছে।
শিবসাগৰ জিলা প্ৰশাসনৰ উদ্যোগত শিবসাগৰ বৰ্ডিং খেলপথাৰত অনুষ্ঠিত হ'ব 73 সংখ্যক গণৰাজ্য দিৱস। আৰু এই বৰ্ডিং খেলপথাৰত সেয়ে এতিয়া আৰু মাজত মাত্ৰ যিহেতু গণতন্ত্ৰ দিৱসলৈ মাজত মাত্ৰ 3 দিন বাকী আছে, সেয়ে গণতন্ত্ৰ দিৱসৰ প্ৰাকখনত শিৱসাগৰত এইদৰে ইয়াত মাৰ্চ পাছৰ ইয়াত প্ৰস্তুতি ইয়াত অনুশীলন কৰিছে তেওঁলোকে, যিহেতু 26 জানুৱাৰীত এই বৰ্ডিং খেলপথাৰতে ইয়াত কুচকাৱাজ প্ৰদৰ্শন কৰিব। মুখ্য অতিথিৰ অভিবাদন গ্ৰহণৰ পিছতে যিহেতু তেওঁলোকে ইয়াত এইদৰে তেওঁলোকে প্ৰদৰ্শন কৰিব তেওঁ কুচকাৱাজসমূহ, আৰু বৰ্তমান কি ধৰণৰ প্ৰস্তুতি চলাইছে এই ক'ভিড পৰিস্থিতিৰ মাজত আৰু কিমান অংশগ্ৰহণ কৰিব 26 জানুৱাৰীত। সৰ্বপ্ৰথমে মই News18ক মোৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ, লগতে আমাৰ নতুন বছৰৰ মাঘৰ বিহুৰ উলগ জনাইছোঁ। বৰ্তমান আমাৰ ক'ভিড পৰিস্থিতিৰ লগত সংগতি ৰাখি যিমানটো পৰা হয় আজি 3-4 দিনৰ অনুশীলন কৰা হৈছে, আৰু অনুশীলন যথেষ্ট বৰ্তমান ফৰকাল পথত ভাল দেখা গৈছে, আৰু হয়তো 2 দিনৰ পিছত আৰু হয়তো অলপমান আমাৰ ইম্প্ৰুভ হ'ব। গতিকে বৰ্তমান আমি প্ৰস্তুতি চলাই আছোঁ। ধন্যবাদ। এতিয়া বৰ্তমান ইয়াত NCC আছে, জোহা শিৱসাগৰ গ্ৰুপ আছে, আৰু আমাৰ হোমগাৰ্ড পাৰ্টি আছে, আৰু ডিষ্ট্ৰিক্ট SGD ফৰ্চ আছে। বৰ্তমান অনুশীলন চলি থকা হৈছে। ক'বলগীয়া মোৰ ইমানেই, ধন্যবাদ। এইদৰে শিৱসাগৰত আৰক্ষী অৰ্ধসামৰিক বাহিনী আৰু ৰাষ্ট্ৰীয় শিক্ষাৰ্থী বাহিনী আৰু কেইবাখনো বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে ইয়াত মাৰ্চ পাছৰ অনুশীলন কৰিছে শিৱসাগৰ বৰ্ডিং খেলপথাৰত 26 জানুৱাৰীৰ প্ৰতি লক্ষ্য ৰাখি। আনফালে গহপুৰতো গণৰাজ্য দিৱসৰ প্ৰস্তুতি চলিছে। দৈনিক পেৰেড অনুশীলনত ব্যস্ত এতিয়া গহপুৰ আৰক্ষী দলৰ লগতে ছয়দুৱাৰ মহাবিদ্যালয়ৰ NCC কেডেটসকল। গহপুৰ মহকুমা ভিত্তিত গহপুৰ হাইস্কুল খেলপথাৰত এইবেলি অনুষ্ঠিত হ'ব গণৰাজ্য দিৱসৰ কাৰ্যসূচী। অৱশ্যে ক'ভিড পৰিস্থিতিৰ বাবে এইবেলি পেৰেডত অংশগ্ৰহণ নকৰে বিদ্যালয়সমূহৰ ছাত্ৰ ছাত্ৰীসকলে। মুঠৰ ওপৰত ক'ভিড বিধি মানি গণৰাজ্য দিৱস পালন কৰিবলৈ সাজু হৈছে গহপুৰ মহকুমা প্ৰশাসন। এইবাৰ গহপুৰৰ পেৰেড গ্ৰাউণ্ডৰ পৰা আমাৰ সাংবাদিক পলাশ ফুকনে যুগুত কৰা এক প্ৰতিবেদন আগবঢ়াইছোঁ। হয়, গণৰাজ্য দিৱস উপলক্ষে এতিয়া গহপুৰ হাইস্কুল খেলপথাৰত চলিছে পেৰেডৰ অনুশীলন। অসম আৰক্ষীৰ দলকে ধৰি ছয়দুৱাৰ মহাবিদ্যালয়ৰ NCC কেডেটসকলে এইকেইদিন পেৰেডৰ অনুশীলন অব্যাহত ৰখা পৰিলক্ষিত হৈছে। মই উপস্থিত আছোঁ গহপুৰ হাইস্কুল খেলপথাৰত আৰু এনেদৰে পেৰেডৰ অনুশীলন অব্যাহত ৰাখিছে। আৰু যিহেতু গহপুৰ মহকুমাটো এইবাৰ উলহ মালহেৰে গণৰাজ্য দিৱস উদযাপন হ'ব আৰু এনেদৰে বিভাগীয় কৰ্তৃপক্ষ আছে, তেওঁলোকে যি ফিল্ড খেলপথাৰখন এনেদৰে চেক কৰি আছে, আচলতে নিৰাপত্তাৰ দিশটোৰ ওপৰত বিশেষ গুৰুত্ব প্ৰদান কৰিছে। আৰু এনেদৰে অসম আৰক্ষীৰ দল আৰু ছয়দুৱাৰ মহাবিদ্যালয়ৰ NCC কেডেটসকলে এনেদৰে পেৰেড অনুশীলন অব্যাহত ৰাখিছে। আমি কথা পাতিবলৈও চেষ্টা কৰিম, ইয়াৰ পেৰেড কামাণ্ডাৰ আছে, আমি তেওঁলোকৰ লগতো আমি কথা পাতিম। দাদা কওকচোন, কেনেকুৱা প্ৰস্তুতি কেনেকুৱা চলাইছে পেৰেডৰ? পেৰেডৰ প্ৰস্তুতি ক'ভিড প্ৰট'কল মানিয়ে সকলো কৰা হৈছে। আমাৰ পুলিচৰ এটি দল, ছয়দুৱা কলেজৰ এজন মানে বয়জ আৰু গাৰ্লছৰ এটি দল আহিছে, আমি মুঠ 3টা দলে প্ৰেক্টিছ কৰি আছোঁ আৰু সকলোৱে ক'ভিড ভেকচিন লৈ আহিছে। হয় হয়, পুৱা গধূলি 2 মিনিট। হয় হয়, এনেদৰে আচলতে গহপুৰ মহকুমাৰ হাইস্কুল খেলপথাৰত অসম আৰক্ষীৰ দল আৰু NCCৰ কেডেটসকলে এনেদৰে পুৱা আৰু আবেলি এনেদৰে পেৰেডৰ অনুশীলন অব্যাহত ৰাখিছে, কাৰণ ইয়াত খেলপথাৰতে গণৰাজ্য দিৱস উদযাপিত হ'ব আৰু বিভিন্ন সাংস্কৃতিক কাৰ্যও থাকিব। আৰু এইবাৰ ক'ভিডৰ দিশটোৰ ওপৰত বিশেষ গুৰুত্ব প্ৰদান কৰিছে প্ৰশাসনে, কিয়নো ইয়াত স্কুলীয়া যি শিক্ষাৰ্থীসকল আছে, কেডেটসকল আছে, তেওঁলোকক অংশগ্ৰহণ কৰিব দিয়া হোৱা নাই। মাত্ৰ কলেজৰ যিসকল কেডেট আছে তেওঁলোকে ইয়াত অনুশীলন অব্যাহত ৰাখিছে। আৰু এনেদৰে নিৰাপত্তাৰ দিশটোৰ ওপৰতো যথেষ্ট গুৰুত্ব প্ৰদান কৰিছে। আৰু এনেদৰে এতিয়া দৈনিক পুৱা আৰু বিয়লি ভাগত এনেদৰে গহপুৰ মহকুমাত পেৰেডৰ অনুশীলন অব্যাহত থকা পৰিলক্ষিত হৈছে গণৰাজ্য দিৱস উপলক্ষে। পুনৰ স্বাগতম। দৰং জিলাত এতিয়া কৰোণাৰ ভয়াৱহ সংক্ৰমণ ঘটিছে। শুকুৰবাৰৰ দিনটোত 229 জনৰ দেহত পোৱা গৈছে ক'ভিড পজিটিভ। জিলাখনত 2খনকৈ বিদ্যালয়ত 1 সপ্তাহৰ বাবে বন্ধ ঘোষণা কৰা হৈছে। চিপাচৰৰ দুমুনিচকী উচ্চ মাধ্যমিক বিদ্যালয় আৰু মঙলদৈ নগৰ বালিকা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত কৰোণাৰ সংক্ৰমণ ঘটিছে। প্ৰথমতে মঙলদৈ নগৰ বালিকা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ 2জনকৈ শিক্ষকৰ দেহত ধৰা পৰিছিল ক'ভিডৰ উপস্থিতি।
শুকুরবারে বিদ্যালয়খনে উপায়ুক্ত সকল শিক্ষকর কোভিড পরীক্ষা করবল আবেদন জানার পিছত জেলা প্রশাসনে বিদ্যালয়খন সকল শিক্ষক কর্মচারীর কোভিড পরীক্ষা করার পিছতেই অধ্যক্ষাসহ বারোগী শিক্ষক কর্মচারীর দেহত ধরা পড়ে কোভিডর উপস্থিতি। ঠিক তেনেদরে শিপাচারর ডুমুনিচকী উচ্চ মাধ্যমিক বিদ্যালয়তো কেবাগৰাকীও শিক্ষক কর্মচারীর দেহত ধরা পড়েছে কোভিডর অবস্থিতি। অধিক জানাব আমার সতীর্থ সাংবাদিক নবজ্যোতি মহন্তই। নবজ্যোতি, জানিব বিচাৰিছো সবিশেষ। বৃদ্ধি পাইছে এতিয়া কোরোনা আক্রান্ত সংখ্যা জেলাখনত, আৰু জেলাখনত কিছুদিন পূর্বে আমি দেখিছিল যে দেড়শতাধিক লোক এদিনত আক্রান্ত হয়েছিল, তারপর দুঃশতাধিক হল, আর পুনৰ আজি যোৱাকালি কিন্তু দুশতকৈ বেছি লোকত আক্রান্ত হয়েছে কোরোনা। আৰু ইয়াৰ লগে লগে আমি কব লাগিব যে কেইবাখনো বিদ্যালয় এতিয়া বন্ধ কৰি আছে কোরোনার গণসংক্রমণ হওয়ার কারণে। আমি পূর্বে বাতৰিত দেখুৱাইছিল যে কি ধরনের শিপাঝাৰ এখন বিদ্যালয়ত ছাত্র ছাত্রীর দেহত কোরোনা পজিটিভ পাওয়া গেছিল, আর লগে লগে বিদ্যালয়খন এসপ্তাহৰ কাৰণে বন্ধ কৰিছে। তাৰপিছতেই শিপাঝাৰৰ ডুমুনিচকীত বিদ্যালয়খনতো এই ধরনের একে ধরনের পরিবেশৰ সৃষ্টি হল, গণসংক্রমণ হল। যদিও ছাত্র ছাত্রীসকলক পরীক্ষা করা হওয়া নাই, তথাপিও কিন্তু শিক্ষকসকলক পরীক্ষা করাত কোভিড পজিটিভ পাওয়াত সেইখন বিদ্যালয় বন্ধ করে দিয়া হল। লগে লগে কব লাগিব যে মঙলদৈ যিখন নগৰবালিকা উচ্চতৰ মাধ্যমিক বিদ্যালয়, সেইখন বিদ্যালয়তো শিক্ষকসকলৰ দেহত পোৱা গৈছে কোভিড নাইণ্টিনৰ অৱস্থিতি, আৰু বিদ্যালয়খন এসপ্তাহৰ কাৰণে বন্ধ কৰি দিয়াৰ লগতে যি নিকটৱৰ্তী অঞ্চল চাৰিটা দিশ ইতিমধ্যে কণ্টেইনমেণ্ট জোন ঘোষণা কৰিছে জিলা প্ৰশাসনে। আৰু দেখিবলৈ পোৱা গৈছে এতিয়া দৰং জিলাত 997 লোক এতিয়া কোভিডত আক্ৰান্ত হৈ চিকিৎসাধীন হৈছে, আৰু ইয়াৰ ভিতৰত যদি আমি কওঁ 5 লোক চিকিৎসালয়ত ভর্তি হয়েছে, আর বাকি সকল হোম আইসোলেশনত থাকা বলে ইতিমধ্যে স্বাস্থ্য বিভাগের ফল জানিব দিছে। আসলতে গণসংক্রমণ জেলাখনত ভয়াবহভাবে বৃদ্ধি পাইছে, দৈনিক যে ধরনের আক্রান্ত সংখ্যা বৃদ্ধি পাইছে আসলে চিন্তাত পৰিছে। আৰু ইতিমধ্যে জিলা প্রশাসনে কিন্তু বহু যে সরকারি অনুষ্ঠান বা যে রাজহুয়া সভা এইসমূহ কিন্তু ইতিমধ্যে বাতিল করেছে, বা যেসমূহ রাজহুয়া অনুষ্ঠান হবলগীয়া আছে সেইসমূহ কোনো ধরনের অনুমতি প্রদান করার পৰা বিৰত আছে অনির্দিষ্ট কাললৈকে, যেতিয়ালৈকে করোনার এই ভয়াবহতা নকমে তেতিয়ালৈকে এই সমূহ যে রাজহুয়া অনুষ্ঠান সেয়া বাতিল করার লগতে যেসমূহ কার্যসূচী থাকিব এই কার্যসূচী সমূহের অনুমতি কিন্তু কোনো প্রদান করা নাই। কেবল 26 কারণে ইতিমধ্যে জেলা প্রশাসন সাজু হয়েছে 26 গণরাজ্য দিবস পালন করবর কারণে, তার বাহিরে কোনো ধরনের রাজহুয়া অনুষ্ঠান বা কোনো ধরনের রাইজে যে অনুষ্ঠান পাতে সেই ধরনের অনুষ্ঠানও কিন্তু বাতিল করেছে জেলা প্রশাসনে। এই গণসংক্রমণ রক্ষা করার ক্ষেত্রে জেলা প্রশাসনে বিভিন্ন স্তরত করোনার টেস্ট ইতিমধ্যে করে আছে, লগতে রাইজক সজাগ করার চেষ্টা করেছে, মাস্ক সেনিটাইজ ব্যবহার করার ক্ষেত্রে প্রতিটি মুহূর্তত ঘোষণা প্রদান করে আছে জেলা প্রশাসনে। কিন্তু যে ধরনের হঠাৎ এই আক্রান্ত সংখ্যা বৃদ্ধি পাইছে আসলতে জেলা প্রশাসন এটা চিন্তিত হয়ে পড়েছে, আর স্বাস্থ্য বিভাগে যিমান পারি নতুন নতুন পদ্ধতি অবলম্বন করে সংক্রমণ রক্ষা করার চেষ্টা অব্যাহত রাখিছে। প্রাঞ্জল, ধন্যবাদ জানাইছো নবজ্যোতি এইখিনি তথ্যৰ বাবে। কাজিরঙ্গার সমীপবর্তী অঞ্চলসমূহত বিগত কিছুদিনৰ পৰা ক্রমাৎ বৃদ্ধি পাইছে জন্তু আৰু মানুহৰ সংঘাত। কাজিরঙ্গার পৰা ওলাই অহা জীৱ জন্তুৱে গ্ৰামাঞ্চলৰ ৰাইজক বিপদত পেলাইছে, ক্ষতিগ্ৰস্ত হৈছে সমীপবর্তী কেইবাখনো গাঁও ৰাইজ। আৰু এই সম্পৰ্কত আমাৰ এক প্ৰতিবেদন আগবঢ়াইছো। রাজ্যজুড়ি বৃদ্ধি পাইছে বন্য জন্তুর সঙ্গে মানুষের সংখ্যা, কোরবাত যদি হাতিয়ে উপদ্রব চলাইছে, কোরবাত আকৌ চলিছে বাঘর আতঙ্ক। এবার কাজিরঙ্গা রাষ্ট্রীয় উদ্যানের সমীপবর্তী কলিয়াপুরের পাহাড়গুড়ি গাঁত বাঘর আতঙ্ক। বুধবারে দিন দুপুরতে গাঁওখনত বাঘর আক্রমণের বলি হল তিনিটাক গোধন। বন বিভাগের লোকে বাঘটো কাজিরঙ্গা রাষ্ট্রীয় উদ্যানলৈ খেদি পঠাবার চেষ্টা অব্যাহত রাখিছে যদিও সফল হওয়া নাই। আনফালে কাজিরঙ্গা রাষ্ট্রীয় উদ্যানের পর খাদ্যর সন্ধানত ওলাই অহা বন্য হস্তিয়ে সন্ত্রাসর সৃষ্টি করেছে কলিয়াবরত। পথার উদং হয়ে পড়ার লগে কলিয়াবরের জনাঞ্চলত দিনে দিনে বৃদ্ধি পাইছে বন্য হস্তির উপদ্রব। ইয়ার মাজতেই বৃহস্পতিবারে নিশা কলিয়াবরের শিলঘাট বনখণ্ড এলাকার সামধরা গাঁওয়ের এঘরত বন্য হস্তিয়ে চলালে তাণ্ডব। গাঁওখনের কমলচন্দ্র হাজরিকার ভঁড়ালঘরের পকী বেড় ভাঙি লণ্ড বন্ধ করিলে
পণ্য হস্তিয়ে। এই এবাৰ নহয় দুবাৰ নহয় তিনিবাৰকৈ ভাঙিলে, একে ঠাইতে ভাঙিছে আৰু ভাঙি কৰি তেওঁ ৰাস্তাই ওলাই গুচি গৈছে। ইয়াৰ মাজতে কলিয়াবৰৰ ৰাঙলু পাহাৰগুৰি গাঁৱত বাঘে আতংকৰ সৃষ্টি কৰিছে। বাঘৰ আক্ৰমণত নিধন হ'ল তিনিটাকৈ গোধন। কাজিৰঙাৰ পৰা খাদ্যৰ সন্ধানত ওলাই অহা এটা প্ৰকাণ্ড বাঘে পাহাৰগুৰি অঞ্চলত প্ৰৱেশ কৰি সৃষ্টি কৰিছে আতংক। বাঘটোতো কাজিৰঙাৰ পৰা অহা আৰু বাঘটোতো ডাঙৰ আছে। মুঠতে প্ৰতিদিনে বৃদ্ধি পাইছে এতিয়া বন্য হস্তীৰ সৈতে মানুহৰ সংখ্যা। কলিয়াবৰৰ পৰা দিবাকৰ দাস আৰু কাজিৰঙাৰ পৰা বিতুপন বৰা, News18 অসম নৰ্থ ইষ্ট। কৰোণাত আক্ৰান্ত হৈছে মেঘালয়ৰ মুখ্যমন্ত্ৰী। মুখ্যমন্ত্ৰী কনৰাড চাংমা কোভিড পজিটিভ ধৰা পৰিছে। দিল্লীৰ পৰা উভতি অহাৰ পিছতে কোভিড পজিটিভ ধৰা পৰে তেওঁ। সম্প্ৰতি মেঘালয়ত আছে কনৰাড চাংমা। পুনৰবাৰ জনাইছোঁ, কৰোণাত আক্ৰান্ত হৈছে মেঘালয়ৰ মুখ্যমন্ত্ৰী। মুখ্যমন্ত্ৰী কনৰাড চাংমা কোভিড পজিটিভ ধৰা পৰিছে। দিল্লীৰ পৰা উভতি অহাৰ পিছতে কোভিড পজিটিভ ধৰা পৰিছে কনৰাড চাংমা। সম্প্ৰতি মেঘালয়তে আছে কনৰাড চাংমা।